Achurjya Borpatro Borgohain Hongitanustanot Oghoton. Hotate Onusthan Hamuribo Hamorak Loi Etia Srishti Hoisil Honghatot. Hongit Poribekhon Nokorile Badyojontrot Hongkho Kori Diyar Bhabuki Disil Aru Tar Pisote Srishti Hoisil Obanchito Poristhiti. Hongskritir Monchot Duskritir Poyubhor. গীত গাবলৈ মাতি আচুৰ্য বৰপাত্ৰক অপমান মাইক লৈ মঞ্চতে বাদ্যযন্ত্ৰ ভাঙি দিয়াৰ ভাবুকি বিহু পাতি অভদ্ৰাবি করলে ডিব্ৰুগড়ৰ হাতিবুৰা দেওবাৰে নিশা সাংস্কৃতিক অনুষ্ঠানত গীত গাবলৈ মাতিছিল আচুৰ্য বৰপাত্ৰ গোহাঁই এটাৰ পিছত আনটো জনপ্ৰিয় গীতেৰে কেবা ঘণ্টা ধৰি গীত পৰিৱেশন কৰাৰ পিছতে পুনৰ আধা ঘণ্টা গীত গাবলৈ জোৰ জবৰদস্তি কৰে সমিতিৰ এইজন মুখাপিন্ধা ভদ্ৰলোকে মঞ্চত মাইক লৈ অভদ্রামি কৰা এইজনক চিনি থওক শিল্পীৰ অনিচ্ছা সত্ত্বেও জোৰকৈ গীত গাবলৈ বাধ্য কৰাইছে তেওঁ এইজন সমিতিৰ সদস্যই ভাবুকি দিলে গান নাগালে বাদ্যযন্ত্ৰ ভাঙি দিয়া মঞ্চত উঠি গুণ্ডামি কৰাৰ পিছতে দুখ প্ৰকাশ কৰে আচুৰ্য বৰপাত্ৰ গোহাঁই কিন্তু আপুনি কৈছে আমাৰ মিউজিয়াম ভাঙি দিব সেইটো মই বেয়া পাইছোঁ সেইটো দুখ লাগিছে মই আপোনাক নাই দাদাই কৈছিলে নে ভাঙি দিম বুলি আপুনি কৈছিলে নাই মোক নাই আপুনি কৈছিলে নাই ভাঙি দিম বুলি কৈছিলে আপুনি মিউজিচিয়ান ভাঙাটো চাওক আপুনি যদি মোৰ জেগালৈ যায় তেনেকুৱা ব্যৱহাৰ কৰিলে মোক কেনেকুৱা লাগিব কওক মই সেইটো দুখ পাইছোঁ মঞ্চতে মদৰ নিচাত উদযাপন সমিতিৰ একাংশ সদস্যই অপমান কৰাৰ বিপৰীতে দুজনমান সদস্যই পিছত পৰিস্থিতি চম্ভালি লয় সকিয়নিও প্ৰদান কৰে গুণ্ডাবী কৰা সমিতিৰ সদস্য কিন্তু তেওঁলোকে নামানে নিজৰ দুখ যিকেইজনে অসভ্যালি কৰিছিল তেওঁলোক সমিতিৰ নহয় বুলি মন্তব্য কৰে কৈছে যে মোক এজনে কোনোবাই বোলে হেৰি ইনষ্ট্ৰুমেণ্ট বোলে ভাঙি দিয়াৰ কথা কৈছে অনুষ্ঠান পৰিৱেশন নকৰিলে কিন্তু তেখেতৰ মুখৰ পৰাহে শুনিব পাৰিলোঁ সেইটো আমি তেখেতক আমি কিন্তু সেই বাক্যষাৰ শুনা নাছিলোঁ অজানিতে যদি কোনোবাই কৈছেও সেইটো আমি ক্ষমা প্ৰাৰ্থী কিবা যদি শব্দ ক'লে সেইটো কিন্তু আমাৰ বিহু উদযাপন কমিটিৰ তৰফৰ মানে আমাৰ কোনো দৃষ্টিগোচৰ হোৱা নাই বা আমি সেইটো আমাৰ কমিটিৰ নহয় মঞ্চত অসভ্যালি কৰাৰ পিছতো সমিতিৰ হেনো দৃষ্টিগোচৰ নহ'ল কাৰণ গুণ্ডামী কৰাকেইটা হৈছে বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক অসীম হাজৰিকা বিজেপিৰ খনিকৰ মণ্ডলৰ সভাপতি ৰাহুল দেৱ সোণোৱাল আৰু কেইজনমান বিজেপিৰ পালি নেতা সেই সমিতিয়ে কোনে অসভ্যালি কৰিছিল গম নাপায় বিহু পাতি শিল্পীক মঞ্চতে জোৰ জবৰদস্তি কৰা ধমকি দিয়াসকলক চিনি ঠোকৰাইছে ভৱিষ্যতে যাতে কোনো শিল্পীৰ লগত এনেকুৱা নহয় আপুনি মিউজিচিয়ান ভাঙাটো চাওক আপুনি যদি মোৰ জেগালৈ যায় তেনেকুৱা ব্যৱহাৰ কৰিলে মোক কেনেকুৱা লাগিব কওক মই সেইটো দুখ পাইছোঁ ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট সংগীতানুষ্ঠান